নমস্কার বন্ধু বান্ধৱীসকল, আপোনাৰ সকলোকে স্বাগতম জানাইছোঁ বিশ্বাসি বন্ধুৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ এটি ডাঙৰ খবৰ আহিছে, আপোনালোকক জনাম কি খবৰ। গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সামৰ বিষয়ৰ ওপৰতেই এইটো ভিডিঅ' বনাইছোঁ। আৰু গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সাম কেতিয়া হ'ব তাক লৈ স্বাস্থ্যমন্ত্ৰীয়ে এটি ঘোষণা কৰিছে যে গ্ৰেড ফ'ৰ এক্সাম কেতিয়া হ'ব আৰু গ্ৰেড থ্ৰী কেতিয়া হ'ব। বহুতে মোক সুধি আছিল যে গ্ৰেড থ্ৰী কেতিয়া হ'ব দাদা কওকচোন, বা গ্ৰেড ফ'ৰ কেতিয়া হ'ব, কিবা অফিচিয়েল ন'টিফিকেশ্যন যদি আহিছে কওক। যিসকলে মই ইয়াতে কথা এটা কওঁ, স্বাস্থ্যমন্ত্ৰীয়ে আজি যি কৈছে সেই কথাখিনি মই এসপ্তাহ আগতে আপোনালোকক মই ছানডে টকছত মই কৈছিলোঁ। যিসকলে ছানডে টকছৰ ভিডিঅ'টো চাইছে তেনেহ'লে গমেই পাব যে স্বাস্থ্যমন্ত্ৰীয়ে আজি যি কথা কৈছে মই আপোনালোক এসপ্তাহ যোৱা দেওবাৰে মই আপোনালোক সেইখিনি কথাই কৈছিলোঁ। গতিকে আপোনালোকে মোৰ ভিডিঅ' যদি কণ্টিনিউছলি চাই গমেই পাব মই যিবিলাক খবৰ লৈ আহোঁ, অফিচিয়েলি লৈ আহোঁ, মই যেনেকৈ অফিচিয়েলি আপোনালোকৰ খবৰবোৰ কালেক্ট কৰিব পাৰোঁ তেনেকৈ মই জনাওঁ। গতিকে সেই কথাখিনি মই আপোনালোক চাৰিদিন পাঁচদিন আগতে যিখিনি কথা কৈছিলোঁ যে স্বাস্থ্য বিভাগৰ পৰীক্ষা কিয় হোৱা নাই, কিহক লৈ বাতিল হৈ আছে, বা পৰীক্ষা আমাৰ গ্ৰেড থ্ৰীৰ পৰীক্ষা কেতিয়া হ'ব, মই আপোনালোক সকলোবোৰ আপোনালোক কমেণ্টবোৰ পঢ়ি ধুনীয়াকৈ প্ৰশ্নৰ উত্তৰ দিছিলোঁ ছানডে টকছত। আৰু সেই ভিডিঅ'টো বহুতে ভাল পাইছে আৰু বহুতে হয়তো চোৱা নাই, গতিকে ভিডিঅ'টো যদি চোৱা নাই এতিয়াই চাব। আৰু মই আপোনাক পলম নকৰি আজি স্বাস্থ্যমন্ত্ৰীয়ে কি কৈছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সামক লৈ মই আপোনালোক ভিডিঅ'টো দেখুৱাই দিম লাইভ প্ৰুফ। আপোনালোকে বহুতে হয়তো ভাবিব মই ভিডিঅ'টো ফেক বনাইছোঁ, কিন্তু লাইভ প্ৰুফ দিম স্বাস্থ্যমন্ত্ৰীয়ে কি কৈছে আৰু গ্ৰেড ফ'ৰ এক্সাম কেতিয়া হ'ব, বা গ্ৰেড থ্ৰীৰ এক্সাম হ'বনে নহয় সকলোবোৰ ক'ম। তাৰ আগতে কওঁ, আপোনালোকে যদি বিশ্বাসি বন্ধু চেনেলটো নতুন আহিছে বা আজি প্ৰথম তেনেহ'লে বিশ্বাসি বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ, কাৰণ বিশ্বাসি বন্ধু চেনেলত আপোনালোকে দৰকাৰী আৰু লাগতিয়াল ভিডিঅ'সমূহে পাব। আৰু যদি আপোনালোকে লাইক কৰা নাই ভিডিঅ' তেতিয়া লাইক কৰি দিয়ক আৰু লগ বন্ধুকো শ্বেয়াৰ কৰি দিয়ক। এতিয়া স্বাস্থ্যমন্ত্ৰীয়ে কি কৈছে মই আপোনালোকক জনাই আছোঁ, আপোনালোক ভিডিঅ'টো দেখুৱাম চাই লওক। স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ পৰীক্ষাবিলাক 4 ছেপ্টেম্বৰত হ'ব, আৰু তাৰপিছতে এই পৰীক্ষা হোৱাৰ পিছতে আমাৰ তৃতীয় বৰ্গৰবিলাক আমি চেষ্টা কৰিম সেই মাহৰ ভিতৰত শেষত বা তাৰপিছতে, কাৰণ এতিয়া ৰাজ্যখনত বহু পৰীক্ষা ইতিমধ্যে বেলেগ বেলেগ ডেটত হৈ আছে, সেইকাৰণে আমি ডেটবিলাক ডিষ্ট্ৰিক্টবিলাকৰ পৰা পাব পৰা নাই, পিছুৱাই গৈছে বাৰিষা বানপানীৰ কাৰণে কিছু পিছুৱালে। গতিকে আমি আশা কৰিছোঁ থাৰ্ড গ্ৰেডবিলাক আমি ফ'ৰ্থ গ্ৰেড হোৱাৰ কিছুদিন পিছতে পাতিব পাৰিম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো ইতিমধ্যে গমে পাইছে মই যিকেইটা কথা কৈছোঁ যোৱা দেওবাৰে ছানডে টকছত, সেই কথাকেইটাই স্বাস্থ্যমন্ত্ৰীয়ে আজি কৈছে যে মই আপোনালোকক কৈছিলোঁ স্বাস্থ্য বিভাগৰ পৰীক্ষা কিয় হোৱা নাই। বহুতো এক্সাম বৰ্তমান স্থগিত হৈ আছে, বিভিন্ন এক্সাম পেণ্ডিং হৈ আছে, গতিকে ডেট মিলাব পৰা নাই। যিহেতু ডি এছ এছৰ এক্সাম বানপানীৰ কাৰণে পিছুৱাই দিব লগা হ'ল, সুকীয়াকৈ ডেট তেওঁলোকে ডি এছ এছৰ আপোনাৰ লৈছিল প্ৰথমতে। তাৰপিছত যেতিয়া ডি এছ এছে নতুন নতুন ডেট দিব ধৰিলে, দেখিলে যে সেইকেইটা ডেটতে বেলেগ এটা এক্সাম আছে, গতিকে তেনেকুৱা ধৰণে এক্সাম পাতিব নোৱাৰে। গতিকে এতিয়া এক্সামটো 4 ছেপ্টেম্বৰলৈ পিছুৱাই নিব লগা হ'ল এই ডেট নোপোৱাৰ কাৰণে। এতিয়া নেক্সট ডেট যদি 4 ছেপ্টেম্বৰত বেলেগ এক্সাম নাথাকে তেনেহ'লে নিশ্চয়কৈ 4 ছেপ্টেম্বৰত ডি এছ এছৰ এক্সাম হ'ব, আৰু ডি এছ এছৰ গ্ৰেড ফ'ৰ এক্সাম হোৱাৰ পিছতেই আপোনালোকক কেইদিনমানৰ পিছতেই ডি এছ এছৰ গ্ৰেড থ্ৰীৰ এক্সাম হ'ব। আৰু বিশেষকৈ মই কথাটো কৈছিলোঁ যে তাৰিখ পোৱা নাই, ডেট পোৱা নাই এক্সামটো পাতিবলৈ, গতিকে সেইকাৰণেহে পিছুৱাই থাকিব লগা হৈছে। প্ৰথম পৰ্যায়ত বানপানীৰ কাৰণে পিছুৱালে, এতিয়া ডেট নোপোৱাৰ কাৰণে পিছুৱাই থাকিব লগা হৈছে। গতিকে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এইখিনি কথাকে ক'লে। আৰু আপোনালোকক কওঁ, যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কণ্টিনিউছলি বুজি পাব, যিসকলে মোৰ ভিডিঅ'বোৰ কণ্টিনিউছলি চাই আপোনালোকে ভাল পায় নে বেয়া পায় মোক জনাব, আৰু বুজিয়ে পাব তেওঁলোকে যে মই সেইকেইটা কথাই কৈছোঁ। আৰু ছানডে টকছত আপোনালোকে প্ৰতিটো দেওবাৰে আপোনালোকে ছানডে টক চাব বিশ্বাসী বন্ধু চেনেলটোত, তাতে মই আপোনালোকৰ প্ৰশ্ন উত্তৰ বিনিময়ত ভিডিঅ'বোৰ লৈ আহোঁ, কমেণ্টবোৰ পঢ়োঁ, আৰু এটা এটা টপিকৰ ওপৰত মই ছানডে টকছত আপোনালোকক ভালকৈ বুজাই দিম। গতিকে আশা কৰোঁ আপোনালোকে যিখিনি ডাউট আছিল ডি এছ এছ পৰীক্ষাক লৈ, গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ সকলোবোৰ ক্লিয়াৰ হ'ল। আৰু বিশ্বাসী বন্ধুৰ ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিয়ক, ইমান অৱহেলা নকৰিব, কাৰণ আপোনালোকৰ বাবে কিবা নহয় কিবা এটা নতুন আনিবলৈ চেষ্টা কৰোঁ। যদি আশীৰ্বাদ আৰু মৰম ৰাখে তেনেহ'লে নিশ্চয়কৈ আগবাঢ়ি যাম আমি একেলগে। বিশ্বাসী বন্ধু সদায় আপোনালোকৰ লগত থাকিব, বিশ্বাস ৰাখক। আজিলৈ ইমানেই, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। জয় হিন্দ, একেলগে কওক জয় অসম।